জড়িত সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মহানগৰী গৰচুকত ভয়ংকৰ পথ দুৰ্ঘটনা সার্ভিস লেনৰ স্কুটি চলাই গৈ থকা দুগৰাকী মহিলা দ্রুত বেগী বাহনৰ খুন্দা ঘটনাস্থলীতে এগৰাকী মহিলাৰ মৃত্যু হৈছে মৃত্যুৰে যুঁজিছে গুৰুতৰভাৱে আহত আনগৰাকী মহিলাই এক্সেল কেয়াৰত কৰ্মৰত আছিল দুৰ্ঘটনাত পতিত মহিলা দুগৰাকী এক্সেল কেয়াৰৰ পৰা স্কুটিৰে ঘৰলৈ গৈ আছিল মহিলা দুগৰাকী সার্ভিস লেনৰে গৈ থকা মহিলা গৰাকীক নিজনৰ বিপণীৰ সন্মুখত খুন্দা মাৰে এখন বিলাসী বাহনে দুৰ্ঘটনা সংঘটিত কৰা বাহনৰ চালক খুৰা ৰাগীত মাতাল হৈ থকাৰ সন্দেহ প্ৰকাশ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে বঙালী ভাষাৰ বেনাৰক লৈ মহানগৰীত উত্তপ্ত পৰিস্থিতি পূৰ্ব ভাৰতী গেছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৱে গুৱাহাটীত লগাইছিল বঙালী ভাষাত লিখা বেনাৰ বেলতলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিষ্ঠানটোৱে ওলমাইছিল বেনাৰখন বঙালী ভাষাত লিখা বেনাৰ দেখা মাত্ৰকে জাঙুৰ খাই উঠিল বেলতলা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা পূৰ্ব ভাৰতী গেছ প্ৰাইভেট লিমিটেডৰ বিৰুদ্ধে জাঙুৰ খাই উঠিল ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাৰ কথাত বঙালী ভাষাত লিখা বেনাৰ আঁতৰাবলৈ বাধ্য হ'ল সংস্থাটো রাজ্য লোকসভা নির্বাচন শেষ হওয়ার পাছত ছাব্বিশের পরিকল্পনাত এটা ব্যস্ত বিরোধী ঐক্য বিরোধী ঐক্য আরম্ভ করলে রিজর্ট পলিটিক্স ছাব্বিশের অঙ্ক করবলে সোনাপুরের দিশাং রিজর্টত অখিল গগৈ লুরিণজ্যোতি গগৈ অজিত মিয়ারে লগ লাগিছে প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বরা মহানগরী কইনা ধরা ড্রাগসর বিরুদ্ধে এস টি এফর অভিযান অভিযানের 23টা কন্টেইনারত জব্দ 30 গ্রাম হেরোইন এস টি এফে ড্রাগসহ গ্রেপ্তার করে আব্দুল সামা নামের একটা সরবরাহকারী সরবরাহকারীটির পর জব্দ করা হয়েছে 160 টকাৰ দুটা কোড মোবাইল ফোন করিমগঞ্জের পাথারকান্দিত কাব্বাড়ী বন্দত বাল্য বিবাহৰ ঘটনা বাল্য বিবাহৰ ঘটনাৰে জড়িত আঠজনের লোকক আটক করেছে আরক্ষীয়ে দরা কইনার পিতৃসহ দুইটা পরিয়ালে মুঠ আঠজনক লোকক আটক করার শিশু কল্যাণ সংস্থাক সমজাই দিয়া হয়েছে নাবালিকাগৰাকীক বোকাখাটত ধরা পড়ল অরুণাচলী খুড়া কহিয়া এখন ট্রাক বোকাখাটর নুমলিগড় তিনিআলিত আবকারী বিভাগে জব্দ করেছে নাগালেন্ডর ট্রাকখন ট্রাকখনে সিমেন্টর কৌশলে ইটানগরের ডিমাপুরলে কহিয়াইছিল অরুণাচলী খুড়াখিন গোপন খবৰৰ ভিত্তিত গোলাঘাট বোকাখাটৰ আবকাৰী দল এটাই জব্দ কৰিছে ট্ৰাকখন ট্ৰাকখনৰ চালক দিলীপ মাহাতক আটক অভিযানকাৰী দলটো ট্ৰাকখনৰ পৰা 3টা ব্ৰেণ্ডৰ 930 কাৰ্টন বিলাতী খুৰা জব্দকৃত খুৰাখিনিৰ মূল্য প্ৰায় 49 লাখ টকা বিশ্বনাথৰ বাপুজী হাইস্কুলৰ শিক্ষক মুস্তাফিজুল হকক আটক বিদ্যালয়খনৰে কস্তুৰবা গান্ধী ছাত্ৰীনিবাসৰ পৰিচালিকাৰ এজাহাৰৰ ভিত্তিত আটক মুস্তাফিজুল হক নিশা ছাত্ৰীনিবাসৰ কোঠাত অনাধিকাৰ প্ৰৱেশ কৰি পৰিচালিকাগৰাকীক অশ্লীল প্ৰস্তাৱ দিয়াৰ অভিযোগ নামেৰি ৰাষ্ট্ৰীয় উদ্যান আৰু বৃক্ষ সংৰক্ষিত বনাঞ্চলত ট্ৰেকিং বন্ধৰ নিৰ্দেশ 28 মেৰ পৰা পৰৱৰ্তী জাননী নিদিয়ালৈকে বাহাল থাকিব নিষেধাজ্ঞা ভাৰত চৰকাৰৰ পৰিৱেশ বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয় আৰু ৰাষ্ট্ৰীয় বৃক্ষ সংৰক্ষণ প্ৰাধিকৰণৰ নিৰ্দেশ অনুসৰি নিষেধাজ্ঞা জাৰি উত্তৰ পশ্চিম যোৰহাটত বৃহৎ সংখ্যক পক্ষীৰ মৃত্যু কুহুম যুগনীয়া গাঁৱত শ শ কপৌ চৰাই বিহিতি নিধন কৰে দুষ্কৃতিকাৰীয়ে গাঁৱৰ পথাৰত পৰি আছে শ শ কপৌ চৰাই আৰু ডাউক চৰাইৰ মৃতদেহ কোনো লোকে পথাৰত বিহ দিয়াৰ ফলত চৰাইবোৰৰ মৃত্যু হোৱাৰ সন্দেহ ভুৱনেশ্বৰৰ শিঙিমাৰী এজন ছাত্ৰৰ নিৰুদ্দেশক লৈ চাঞ্চল্য কলেজলৈ যোৱাৰ পৰা সন্ধানহীন হৈ আছে বিতুপন ৰাজবংশী নামৰ এজন ছাত্ৰ সন্দেহজনকভাৱে বগা মাটিত উদ্ধাৰ হৈছে নিৰুদ্দিষ্ট ছাত্ৰজনৰ বাইক মহানগৰীৰ চন্দ্ৰপুৰত অব্যাহত কলা পোকৰ সন্ত্ৰাসত বিগত দুদিন ধৰি বন্ধ হাতীবগৰা প্ৰাথমিক বিদ্যালয়ৰ লগতে অঞ্চলটোৰ কেইবাটাও অংগনবাদী কেন্দ্ৰ কলাপোকৰ বাবে বহু পৰিয়ালে ঘৰ এৰিছে ঘৰৰ বিভিন্ন সামগ্ৰীতে কলাপোকে সন্ত্ৰাস চলোৱাত আতংকিত অঞ্চলবাসী বিচনাটো কলাপোকৰ বিচৰণৰ বাবে একাংশ লোকে ঘৰ এৰাৰ বিপৰীতে আন একাংশ অনবৰতে আঁঠুৱা তৰি থাকিবলগীয়া হৈছে কৃষি বিভাগৰ লোকে অঞ্চলসমূহত উপস্থিত হৈ আৰম্ভ কৰিছে পোকৰ পৰা পৰিত্ৰাণ পাবলৈ ঔষধ ছটিওৱাৰ কাম অসমত জেহাদিয়ে জাল পাতিছে ৰাজ্য সংখ্যালঘু যুৱকক টাৰ্গেট কৰিছে আনচাৰুল্লাহ বাংলা টীমে বহিৰাজ্যলৈ কাম কৰিবলৈ যোৱা অসমৰ সংখ্যালঘু যুৱকক জেহাদৰ প্ৰতি আকৰ্ষিত কৰাৰ চেষ্টা চলায় এ বি টিয়ে নগাঁও মৰিগাঁৱত এ বি টিৰ শ্লিপাৰ্ছৰ সন্ধানত নামিছে চোৰাংচোৱা গোৱালপাৰা মাটিয়াৰ ট্ৰেঞ্জিট কেম্পত বন্দী হৈ থকা প্ৰায় 15 গৰাকী বাংলাদেশী নাগৰিক মানসিক ৰোগত আক্ৰান্ত হৈছে মানসিক ৰোগত আক্ৰান্ত বিদেশীক মানসিক ৰোগ বিশেষজ্ঞই নিজেও প্ৰদান কৰিছে চিকিৎসা নিউজ18ৰ হাতত আহি পৰিছে এই উদ্বেগজনক তথ্য ট্ৰেঞ্জিট কেম্পত শাস্তিৰ ম্যাদ উকলাৰ পিছতো প্ৰকৃত ঠিকনাৰ অভাৱত হস্তান্তৰ কৰিব পৰা নাই বাংলাদেশী নাগৰিক কেইজনক যাৰ ফলত দীৰ্ঘদিন বন্দীত্বৰ জীৱন কটাই মানসিক ৰোগত আক্ৰান্ত হৈ পৰিছে কয়দীসকল মাটিয়াৰ এই ট্ৰেঞ্জিট কেম্পটোত আছে মুঠ 200ৰো অধিক কয়দী ইয়াৰে বিদেশী আছে প্ৰায় 180 গৰাকী ট্ৰেঞ্জিট কেম্পত থকা বিদেশীসকল বিশেষকৈ ম্যানমাৰ আৰু বাংলাদেশৰ এইসকল বিদেশী প্ৰায় এবছৰ পূৰ্বে স্থানান্তৰ কৰিছিল মাটিয়াৰ ট্ৰেঞ্জিট কেম্পলৈ অখিল গগৈ হ'ব প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি অখিল গগৈ কটাক্ষ কৰি তাৎপৰ্যপূৰ্ণ মন্তব্য বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ অখিল গগৈ শীঘ্ৰে কংগ্ৰেছত যোগদান কৰিব বুলি মন্তব্য কৰি প্ৰশান্ত ফুকনে ক'লে যে লোকসভা নিৰ্বাচনতো অখিল গগৈ নহ'লে প্ৰচাৰ সভা আৰম্ভ হোৱা নাছিলে 4 জুনত আগৰ দৰে কংগ্ৰেছে মাংস পেলাই দিব লাগিব নিৰ্বাচনী ফলাফলক লৈ কংগ্ৰেছৰ তীব্ৰ কটাক্ষ বিজেপিৰ বিধায়ক প্ৰশান্ত ফুকনৰ কংগ্ৰেছত হেলমেট পিন্ধি যাব লগা পৰিৱেশ হৈ আছে কিন্তু বিজেপিত সংঘাত নাই বুলি মন্তব্য কৰিলে ডিব্ৰুগড়ৰ বিধায়কগৰাকীয়ে
Captain এতিয়া ফিল্ডত নমাই নাই সারিজনত হরার পিছত হে ফিল্ডত নামিব ক্যাপ্টেন এতিয়া ওয়ার্ম আপ চলি আছে খেল হুয়াই নাই বিজেপিৰ সংঘাতক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে ভূপেন বৰা এআইডিএফৰ সিন্ডিকেট চলি আছে বুলি মন্তব্য কৰিলে ভূপেন বৰাই লোকসভা নিৰ্বাচনৰ পিছত এটা পিছত আন এটা প্ৰত্যাহ্বানৰ সন্মুখীন হবলগীয়া হৈছে এআইডিএফ দলটোৰ মুৰব্বী বদৰুদ্দিন আজমলৰ ভূমিকাক লৈ ক্ষুণ্ণ হৈ হাত বিধায়কে এৰিব পাৰে দল তথ্য অনুসৰি কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰে যোগাযোগত বাহত এআইডিএফৰ হাত বিধায়ক মহানগৰ সিটি বাছৰ দিন ডকাইতি মহিলা যাত্ৰীৰ পৰা লেডি ঠিফেল উঠিলে 26000 টকা ৰুগীয়া পুত্ৰ দৰৱ কিনিবলৈ অনা টকা হৰকাই পলাল সুৰুনি সিটৰ কাষতে বহি থকা এগৰাকী মহিলা কৌফলৰে লুটি নিলে ধনখিনি ভুক্তভোগী মহিলাগৰাকীৰ নাম হৈছে সুনেশ্বৰী কলিতা আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত চাকৰি কৰে ভুক্তভোগী মহিলা সুনেশ্বৰী কলিতাই কিছুদিনৰ পূৰ্বে সংঘটিত এক পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ চিকিৎসালয়ত ভৰ্তি হৈ আছে পুত্ৰ ভুক্তভোগী মহিলাগৰাকীয়ে পানবজাৰ থানাত গোচৰ ৰুজু কৰিছে মণিপুৰৰ চাৰিদুৱাৰৰ ময়ৰ পুলিচিঙৰ বলি হ'ল এগৰাকী বৃদ্ধ গাঞ্জা বিক্ৰীৰ সন্দেহত বৃদ্ধজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে ছয় সাতজনীয়া যুৱকৰ এটা দলে এগৰাকী মহিলাকো প্ৰহাৰ কৰাৰ অভিযোগ চাৰিদুৱাৰ আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী বৃদ্ধ পৰিয়ালৰ অভিযুক্ত যুৱককেইজনৰ সন্ধানত চাৰিদুৱাৰ আৰক্ষী অভিযানত বাহাত ৰাখিছে হোজাই ডবকাত পুনৰ মৰেল পুলিচিঙৰ ঘটনা ডবকা চিকিৎসালয়ত মহিলা চিকিৎসকক প্ৰহাৰৰ ঘটনাৰ পিছত পুনৰ সংঘটিত হৈছে আন এটা ঘটনা এইবাৰ ডবকাৰ মিকি ৰাতি মডেল ভিলেজত এই ঘটনা এটা শৌচালয় কেন্দ্ৰ কৰি দুয়োপক্ষৰ মাজত প্ৰচণ্ড মাৰপিট হাতে হাতে লাঠি জুংলৈ দুটা ফৈদে সংঘাতত লিপ্ত হয় নারী সরবরাহকারী কবলত পরি বহিরাষ্ট্র ওমানত ডবকার এগারী যুবতীর রহস্যজনক মৃত্যু 13 মেত মৃত্যু হওয়া ডবকার মিকিরাতি নাহর গাঁওয়ের নার্জিনা বেগম নামের যুবতীগী মৃত্যুর খবর 20 মেতে জানি পারি হাহাকার পরিস্থিতির সৃষ্টি হয়েছে পরিয়ালট নার্জিনা নামের যুবতীগীক ওমানোর মস্কোট শহরত মেহবুব নামের এজন বাংলাদেশী যুবকে হত্যা করার সন্দেহ 3 বছর পূর্বে কাম করার পরিবর্তে মোটা অঙ্কর ধনের প্রলোভন দি নার্জিনা নামের যুবতীগীক ইমরান সেলিম আর ডবকার সুলতানা বেগম নামের দুই সরবরাহকারিয়ে ওমানলে নিয়ার অভিযোগ ওমানত থকাৰ সময়ত নার্জিনা বেগমক 3 মাহৰ দৰমহা দিয়ে যদিও পৰৱৰ্তী সময়ত বাকী টকা আত্মসাত কৰাৰো অভিযোগ পৰিয়ালৰ ইফালে যুৱতীগৰাকীৰ মৃত্যুৰ পাছতে দুই সৰবৰাহকাৰী ইমৰাণ আৰু সুলতানাই নিজৰ মোবাইল ফোন বন্ধ কৰি আত্মগোপন কৰাৰো অভিযোগ পূৰ্বে ইমৰাণ নামৰ সৰবৰাহকাৰীটোক নাৰী সৰবৰাহত অভিযোগত গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে জেল হাজতলৈ প্ৰেৰণ কৰিছিল দীৰ্ঘদিন ধৰি সংখ্যালঘু প্ৰধান এলেকাৰ বহু যুৱতীক প্ৰলোভন দি বহিৰাষ্ট্ৰত সৰবৰাহ কৰে ইমৰাণ নামৰ সৰবৰাহকাৰীটোৱে এতিয়া নার্জিনার মৃতদেহটো স্বগৃহলৈ আনিবলৈ চৰকাৰ প্ৰশাসনক কাতৰ আহ্বান জনাইছে পৰিয়ালৰ লোকে লগতে সৰবৰাহকাৰী চক্ৰটোৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আহ্বান জনাইছে নগাঁৱৰ জাজৰী ভয়ংকৰ ঘটনা চিকিৎসালয়ত স্বাস্থ্যকৰ্মী এচিড ঢালিলে এগৰাকী ছাত্ৰক আব্দুল ইলহাম ৰহমান নামৰ ছাত্ৰজনক ঢালিলে এচিড ছাত্ৰগৰাকী দুৰ্ঘটনাত পতিত হৈ চিকিৎসালয়ত ভৰ্তি হৈছিল মূৰত গুৰুতৰভাৱে আঘাত পোৱাত মূৰত ঢালিলে এচিড দলংঘাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত এই ঘটনাটো সংঘটিত হৈছে পৰিয়ালৰ সন্মুখতে ড্ৰেছিং কৰিবলৈ যাওঁতে নাৰ্ছে আয়োডিনৰ পৰিৱৰ্তে ছাত্ৰজনৰ মূৰত এচিড ঢালি দিয়ে এই ঘটনাক লৈ মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় চিকিৎসক স্বাস্থ্যকৰ্মীৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল কৰে পৰিয়ালে বোকাখাটৰ নুমলীগড় তিনিআলিত এখন অৰুণাচলী সুৰা ভৰ্তি নাগালেণ্ডৰ ট্ৰাক জব্দ হয় আবকাৰী বিভাগৰ অভিযানত জব্দ অবৈধভাৱে সুৰা কঢ়িওৱা ট্ৰাকখন জব্দকৃত ট্ৰাকখনত চিমেণ্টৰ লগত কৌফলেৰে ইটানগৰৰ পৰা ডিমাপুৰলৈ কঢ়িয়াইছিল অৰুণাচলৰ সুৰাসমূহ এই ঘটনাত ট্ৰাকখনৰ চালক দিলীপ মাহাতক আটক কৰা হৈছে বিশ্বনাথৰ বাপুজী হাইস্কুলৰ শিক্ষক মুস্তাফিজুল হকক আটক কৰে জিঞ্জিয়া আৰক্ষীয়ে বিদ্যালয়খনৰ কস্তুৰবা গান্ধী ছাত্ৰ নিবাসৰ পৰিচালিকা হিমা দাসে দাখিল কৰে এজাহাৰ আৰু এই এজাহাৰৰ ভিত্তিত মুস্তাফিজুল হকক আটক কৰা হৈছে বিশ্বনাথৰ বাপুজী হাইস্কুলৰ হোষ্টেল পৰিচালনা সমিতিৰ সচিব হৈছে মুস্তাফিজুল হক নিশা ছাত্ৰ নিবাসৰ কোঠাত অনাধিকাৰ প্ৰৱেশ কৰা বুলি হিমা দাসে ইতিমধ্যে অভিযোগ আনিছে আনকি হিমা দাসকো হোষ্টেল প্ৰস্তাৱ দিয়ে পৰিচালিকা হিমা দাসক কৰ্তব্যত বাধা দি হোষ্টেলখনত মই মতালৈ চলোৱাৰ অভিযোগ কেৰালাত সন্তানসহ এগৰাকী মহিলাক আবদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াই নগাঁৱৰ অঞ্জুমা বেগম নামৰ মহিলাগৰাকী কামৰ সন্ধানত গৈ কেৰালাত আছিলে লগত কণমানি সন্তান আছিল কেৰালাৰ এজন ড্ৰাগছ মাফিয়াই মহিলাগৰাকীৰ লগতে তেওঁৰ দুই কন্যা সন্তানক আবদ্ধ কৰি 30,000 টকা দাবী কৰিছে অঞ্জুমা বেগমৰ পৰিয়াললৈ কন্যা শিশু দুটিক মদ ভাং খুৱাই ভিডিঅ' প্ৰেৰণ কৰিছে ড্ৰাগছ মাফিয়াটোৱে মাত্ৰ 30,000 টকাৰ বাবে কন্যা সন্তানসহ মহিলাগৰাকীক আবদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াটোৱে অঞ্জুমা বেগম নামৰ মহিলাগৰাকীক যৌন নিৰ্যাতনো চলাইছে এই সম্পৰ্কত জুৱেল নামৰ ড্ৰাগছ মাফিয়াটোৰ বিৰুদ্ধে জুৰীয়া থানাত এজাহাৰ দাখিল কৰা হৈছে যদিও জুৰীয়া থানাৰ তৰফৰ পৰা কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুৰ নতুন নতুন তথ্য পোহৰলৈ আহিছে 3 মেৰ পুৱা পংখী সন্দিকৰ মৃতদেহ নামৰূপ থাৰ্মেলৰ কোৱাৰ্টাৰত উদ্ধাৰ হৈছিল তাৰ পূৰ্বে 2 মেত নিশা পংখীয়ে ফোন কৰিছিল কলেজীয়া বান্ধৱী আছমিন আৰব আহমেদলৈ ফোনত পংখীয়ে স্বামী নীতিকেশ দাসে মাৰপিট কৰাৰ কথা বান্ধৱীগৰাকীক কৈছিল স্বামী নীতিকেশ দাসে অন্য ছোৱালীৰ সৈতে মোবাইলত মেছেজ কৰাৰ কথা ধৰা পেলাইছিল পংখীয়ে যাৰ ফলত পংখীয়ে ডিভৰ্চৰ কথা কৈছিল নীতিকেশক লগতে নীতিকেশ দাসৰ পিতৃ মাতৃকো এই কথা জনাবলৈ সাপে খাটিলৈ যাবলৈ বিচৰা বুলিও বান্ধৱীগৰাকীক জনাইছিল
লক্ষণীয় যে এই পর্যন্ত আরক্ষী পংখের মৃত্যুর পূর্বৰ পৰিবেশ সন্দৰ্ভত সঠিক তদন্ত নকৰাৰ অভিযোগ উত্থাপিত হৈছে লগতে উচিত তদন্ত কৰি স্বামী নীতিকেশ দাসৰ বিৰুদ্ধে শক্তিশালী চাৰ্জশ্বীট দাখিলৰ দাবী জনাইছে দপ সংগঠনে শোণিতপুৰৰ কেহেৰুখণ্ডা বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ আৰক্ষী তালাচী অভিযানত ড্ৰাগছ সহ আটক হৈ দুই সৰবৰাহকাৰী ধৃত দুটা কেহেৰুখণ্ডাৰ ৰফিক আলী আৰু কাঠনিবাৰীৰ ৰুস্তম আলী ধৃত সৰবৰাহকাৰী দুটাৰ পৰা 76 গ্ৰাম ওজনৰ 59টা কণ্টেইনাৰ আৰু 8 গ্ৰাম ড্ৰাগছ জব্দ হৈছে দবকা সামূহিক চিকিৎসালয়ৰ সন্মুখত থকা ফাৰ্মাচী প্ৰশাসনে চলালে অভিযান মঙলবাৰে ঔষধ পৰিদৰ্শক বিপুল বিশ্বাসৰ নেতৃত্বত চলিল অভিযান একাংশ ফাৰ্মাচী লোকে ৰোগী আৰু চিকিৎসকক হাৰাশাস্তি কৰাৰ অভিযোগত চলিল অভিযান শোণিতপুৰৰ মিছামাৰী ড্ৰাগছসহ দুই ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে 85টা কণ্টেইনাৰসহ সৰবৰাহকাৰী পিতা পুত্ৰ গ্ৰেপ্তাৰ কৰিছে গ্ৰেপ্তাৰ ড্ৰাগছ সৰবৰাহকাৰী দুটা হৈছে মাছুম শেখ আৰু ৰচিদ শেখ মৰিগাঁৱৰ গ্ৰেপ্তাৰ দুটকৰ ড্ৰাগছ মাফিয়া চাকা বুৰালী মৰিগাঁৱৰ কিছুৰাংচোৱা আক্ৰমণতো জড়িত আছিলে ড্ৰাগছ মাফিয়াটো দীৰ্ঘদিন ধৰি পলায়ন কৰি থকা চাকা বুৰালীক ঘৰলৈ অহাৰ সময়তে গ্ৰেপ্তাৰ কৰা আৰক্ষীয়ে চিপাঝাৰৰ গৰুখুটিত পুনৰ প্ৰশাসনৰ উচ্ছেদ বেদখলকাৰী ঘৰত চলিল প্ৰশাসনৰ বুলডোজাৰ মঙলবাৰে দ্বিতীয় দিনাও চলিছিল উচ্ছেদ অভিযান সোমবাৰৰ পৰা গৰুখুটিত পুনৰ চলে উচ্ছেদ অভিযান প্ৰায় 400টা পৰিয়ালক উচ্ছেদ কৰাৰ লক্ষ্য প্ৰশাসনৰ বাৰিষা অহাৰ লগে লগে মহানগৰীৰ বোকাৰে ভৰিছে জি এম চিৰ কৰ্মৰ ফল এতিয়া ভোগ কৰিছে ৰাইজে ভৰ বাৰিষা অহাৰ পূৰ্বে বাট পথ পৰিপূৰ্ণ হৈছে লেতেৰা পানীৰে তথাপিও গুৰুত্বনা বিভাগীয় কৰ্তৃপক্ষৰ ইংৰাবাৰী বেংক কলনীটো দুৰ্বিষহ পৰিৱেশ ডিগব শোধনাগাৰৰ কাম কাজ পৰিদৰ্শনৰ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী লগতে শোধন ক্ষমতা 1 মিলিয়ন টনলৈ বৃদ্ধি কৰা প্ৰকল্পৰ কামৰ বুজ ল'লে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে মোবাইল চাৰ্জ দিবলৈ গৈ প্ৰাণ গ'ল বিজয় ৰয় নামৰ এজন লোকৰ কৰিমগঞ্জৰ কাজী বজাৰ এলেকাত এই ঘটনা সংঘটিত হৈছে বিদ্যুৎস্পৃষ্ট হৈ স্বামীৰ মৃত্যু হৈছে পিনে স্বামীক বচাবলৈ গৈ চিকিৎসাধীন মহিলাগৰাকী জনতা ভৱনৰ সন্মুখত এক পথ দুৰ্ঘটনা সংঘটিত হয় সোমবাৰে নিশা এখন বিলাসী বাহন দুৰ্ঘটনাত পতিত হয় নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ ডিভাইডাৰত বাহনখনে খুন্দা মাৰে দুৰ্ঘটনাৰ ফলত প্ৰথমতে প্ৰাণ ৰক্ষা পৰে বাহনখনৰ চালক আৰু আৰোহীৰ গণেশগুৰিৰ পৰা খানাপাৰা অভিমুখে গৈ আছিল বাহনখন পিছত দিছপুৰ আৰক্ষীয়ে জব্দ কৰে বাহনখন বোকাখাটৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল তামোল ভৰ্তি এখন ট্ৰাক নাগালেণ্ডৰ পৰা তামোল কঢ়িয়াই আনিছিল গুৱাহাটী অভিমুখী ট্ৰাকখনে বোকাখাটৰ নাহৰজনৰ নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথত বাগৰি পৰে ট্ৰাকখন অৱশ্যে এই দুৰ্ঘটনাত হতাহত হোৱা নাই কোনো লোক উলিয়াবৰ তিনিআলিত নিৰ্মীয়মান উৰণীয়া সেতুৰ পৰা পৰিল এজন শ্ৰমিক গুৰুতৰভাৱে আহত শ্ৰমিকজনৰ নাম হৈছে তফিউৰ ৰহমান চিম্প্লেক্স কোম্পানীৰ দ্বাৰা নিৰ্মাণ কাৰ্য চলি থকা উৰণীয়া সেতুখনত নাই কোনো শ্ৰমিকৰ সুৰক্ষা ব্যৱস্থা চিলাপথাৰত ৰাইজে গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিলে নগৰৰ পথ চিলাপথাৰ জোনাই লিংক ৰোডৰ পৰা চিলাবৰখুলিলৈ যোৱা কদৰ্যময় কাৰ্পুন পুলি পথটো নিৰ্মাণৰ বাবে প্ৰশাসন জনপ্ৰতিনিধিক বহুবাৰ আবেদন নিবেদন কৰিও আজিলৈকে কোনো সুফল নাপালে অঞ্চলটোৰ ৰাইজে আমিনগাঁও চাৰিআলিত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হয় স্কুটি আৰোহী দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত স্কুটি আৰোহীজন আমিনগাঁৱৰ অৰ্জুন ঘোষ স্থানীয় ৰাইজৰ তৎপৰতাত আঘাতপ্ৰাপ্ত লোকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় তামোলপুৰৰ গুৰেশ্বৰত ডাম্পাৰ চালকৰ দৌৰাত্ম নিয়ম উলংঘাকাৰী ডাম্পাৰ চালকক ধৰি আৰক্ষীক গতালে গুৰেশ্বৰ ৰাইজে স্থানীয় ৰাইজে ধৰি আৰক্ষীক গতাই দিয়ে ডাম্পাৰখন প্ৰশাসনৰ নিয়ম অমান্য কৰি গুৰেশ্বৰ টাউনত একাংশ ডাম্পাৰ চালকৰ দৌৰাত্ম পুৱাৰ ভাগত যান জঁটৰ সৃষ্টি কৰি ডাম্পাৰ চলাচল কৰোৱাক লৈ ক্ষোভিত হৈ পৰে ৰাইজ পূৰ্বেও গুৰেশ্বৰ ৰাইজে পুৱাৰ ভাগত চলা কেইবাখনো ডাম্পাৰ ধৰি গতাই দিছিল আৰক্ষীক বগাহাটীত পৰিণত হৈছে অসম চৰকাৰৰ জল জীৱন আঁচনি এইটো বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে ৰাইজে জাগৃত জল জীৱন মিছনৰ নামত ব্যাপক দুৰ্নীতি আৰু অনিয়মৰ অভিযোগ উঠিছে তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত পোহৰলৈ আহিছে দুৰ্নীতিৰ তথ্য চিমেনচাপৰি গাঁও পঞ্চায়তৰ পঞ্চদশ বিত্তীয় আয়োগৰ আঁচনি ৰূপায়ণত ব্যাপক অনিয়ম জোনাই বিধানসভা সমষ্টিৰ মুকক চেলেং উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়াৰ পৰা আৰম্ভ কৰি চিমেনচাপৰি গাঁও পঞ্চায়তৰ কৰ্মচাৰীলৈকে এই আঁচনি ৰূপায়ণত নিৰ্মাণ সমিতিসমূহৰ বিৰুদ্ধে বিত্তীয় অনিয়ম সংঘটিত হোৱাৰ অভিযোগ গোসাইগাঁৱৰ বৰবিল এল পি স্কুলত বিগত ছমাহ ধৰি শিক্ষাৰ্থীক যোগান ধৰা হোৱা নাই মধ্যাহ্ন ভোজন প্ৰধান শিক্ষকগৰাকীৰ চৰম অৱহেলাত মধ্যাহ্ন ভোজনৰ পৰা বঞ্চিত হৈছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল কেৱল ইমানেই নহয় প্ৰধান শিক্ষক সুনীল বাস্কেই বিদ্যালয়খনৰ নিজৰ উপস্থিতি দি ঘৰলৈ যোৱাৰো আছে অভিযোগ 1 জুনৰ পৰা বটলিক ফেক্টৰীসমূহে ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা নলয় কেঁচা চাহপাত ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহপাত অধিক পৰিমাণৰ কেমিকেল থকাৰ অজুহাতত নলয় কেঁচা চাহপাত ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ দাবী তেখেতসকলে কোনোদিনে কেমিকেলযুক্ত ঔষধ বা ভেন হোৱা ঔষধ ব্যৱহাৰ নাই কৰা মৰণিত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ হুলুংগুৰি চাহ বাগিচাৰ শ্ৰমিকে ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰাৰ তীব্ৰ প্ৰতিবাদ বাগিচাখনৰ শ্ৰমিকসকলে কেইবামাহৰ প্ৰাপ্য মজুৰি আৰু ৰেচনৰ পৰা বঞ্চিত হোৱাৰ অভিযোগত সাব্যস্ত কৰে প্ৰতিবাদ মৰাণৰ খোৱাং চাহ বাগিচাত শ্ৰমিকৰ প্ৰতিবাদ দৰমহা ৰেচন চিকিৎসা সেৱাকে ধৰি বিভিন্ন দাবীৰ প্ৰতিবাদ এণ্ড্ৰয় ইউল কোম্পানীৰ দহখন চাহ বাগিচাত শ্ৰমিকৰ প্ৰতিবাদ এ চি এম এছৰ উদ্যোগত বাগিচা বন্ধ কাৰ্যসূচীৰ ৰূপায়ণ মৰিয়নীৰ ডিচৈ চাহ বাগিচাত ৰাইজৰ প্ৰতিবাদ ভুগদৈ নদীৰ বালিঘাটৰ বিৰুদ্ধে মঙলবাৰে পুৱাই প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে নদীখনৰ যধে মধে এক্সেভেটৰ লগাই বালি মাফিয়াৰ বালি খননৰ অভিযোগ তুলি ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ
মঙ্গলবাৰে আন্তঃৰাষ্ট্ৰীয় চাহ দিৱসৰ দিনটোতে প্ৰতিবাদত বহিল চাহ শ্ৰমিক এণ্ড্ৰয়েল চাহ কোম্পানীৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে বাগিচা বন্ধ কৰি শ শ শ্ৰমিকে চলালে প্ৰতিবাদ গোলাঘাটৰ মৰঙী মৌজাৰ মূৰ ফুলনি চাহ বাগিচাত অসম চাহ মজদুৰ সংঘৰ আহ্বানত উত্তাল প্ৰতিবাদ কোকৰাঝাৰত বৰষুণ নাই বাবে এতিয়া খেতিপথাৰত চিৰাল ফাট মেলিছে পথাৰত পানী নোহোৱাৰ বাবে চৰকাৰ অভিলাষী কৃষি উন্নয়ন আঁচনি এক প্ৰকাৰ ধোৱা চাঙত উঠিছে কোকৰাঝাৰ জিলাৰ বিভিন্ন প্ৰান্তত চন পৰি ৰৈছে হাজাৰ হাজাৰ কৃষিভূমি নিখিল বড়ো ছাত্ৰ সন্থাৰ প্ৰশংসনীয় পদক্ষেপ ৰাজ্যৰ দহখন জিলাত বড়ো ভাষা শিকন কেন্দ্ৰত 29গৰাকী বড়ো ভাষাৰ শিক্ষকক নিয়োগ কৰা হৈছে সোমবাৰে তামোলপুৰ জিলা এপছুৰ কাৰ্যালয়ত আনুষ্ঠানিকভাৱে শিক্ষক শিক্ষয়িত্ৰীসকলক নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছে গহপুৰৰ চুকাফা ভৱনত টাই আহোম ছাত্ৰ সন্থাই পোন প্ৰথমবাৰৰ বাবে গঠন কৰিলে বিশ্বনাথ জিলা সমিতি কেন্দ্ৰ নেতৃত্ববৰ্গৰ উপস্থিতিত গঠন হয় বিশ্বনাথ জিলা সমিতিখন কেন্দ্ৰীয় সভাপতি বসন্ত গগৈ যুটীয়া সম্পাদক অচ্যুত বৰগোহাঁই দিগন্ত চাংমাইকে ধৰি কেইবাগৰাকীও উপস্থিত থাকে বিশিষ্ট ব্যক্তি চন্দ্ৰপুৰৰ হাইস্কুল তিনিআলিত অঘটন পথৰ ওপৰত গছ বাগৰি আহত হয় এগৰাকী মহিলা ধেমাজিৰ বিভিন্ন প্ৰান্তত বতাহ ধুমুহাৰ তাণ্ডৱ বিয়লি অহা ধুমুহা ধেমাজি বাটঘৰীয়া পঞ্চায়ত আৰু জীয়াঢল পঞ্চায়তৰ অন্তৰ্গত কেইবাখনো গাঁৱত বিস্তৰ ক্ষতি সাধন হয় নামেৰি ৰাষ্ট্ৰীয় উদ্যানত ট্ৰেকিং বন্ধৰ নিৰ্দেশ ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলতো জাৰি কৰা হৈছে একে নিৰ্দেশ 28 মেৰ পৰা কাৰ্যকৰী হ'ব নিৰ্দেশনা পৰৱৰ্তী জাননী নিদিয়ালৈকে বাহাল থাকিব নিৰ্দেশনা গোৱালপাৰা চহৰত বৃদ্ধি পাইছে বান্দৰৰ সন্ত্ৰাস বান্দৰৰ সন্ত্ৰাসৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক ৰাইজে দাবী জনাইছে যদিও উপদ্ৰৱ কমা নাই বান্দৰৰ প্ৰতিদিনে জাক জাক বান্দৰে উপদ্ৰৱ চলাইছে বঙাইগাঁও চহৰত ওদালগুৰি ভাৰত ভূটান সীমান্তত দিনে নিশাই বন্যহস্যৰ উপদ্ৰৱ প্ৰতিদিনে জাক জাক বনৰীয়া হাতীয়ে বিনষ্ট কৰিছে খেতিপথাৰ ভাঙি পেলাইছে মানুহৰ ঘৰ দুৱাৰ সোমবাৰে নিশাও বনৰীয়া হাতীয়ে 4 নম্বৰ পুটীয়া চাঙত চলালে সন্ত্ৰাস ধুবুৰীৰ চাটাগুৰিত গজৰাজৰ সন্ত্ৰাস বন্যহস্যৰ আতংকত গঞাৰ ৰাইজ দিশহাৰা হৈ গাঁও এৰি পলায়ন কৰিবলগীয়া হৈছে হাতীৰ জাকটোৱে খাদ্য সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰি চাউল ধান খাই তহিলক কৰে কোকৰাঝাৰ জিলাৰ পৰ্বতঝোৰা মাকৰিঝোৰাত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে মণিপুৰ পাহাৰতলী গাঁৱত ধান খেতিত কাম কৰি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে অজগৰটো পাছত মাকৰিঝোৰা বন বিভাগৰ কৰ্মচাৰী ঘটনাস্থলীত উপস্থিত হৈ অজগৰডাল উদ্ধাৰ কৰি লৈ যায় শোণিতপুৰ দৰং ধুবুৰী নগাঁও আদি জিলাত কৃষকসকলে ব্যৱসায় ভিত্তিত আৰম্ভ কৰিছে মাকৈ খেতি বৰচলাৰ চিতলমাৰীৰ কৃষকসকলে প্ৰতি কুইণ্টেল উৎপাদিত মাকৈৰ দাম পাইছে 1900ৰ পৰা 2000 টকা পৰ্যন্ত ব্যৱসায়ীয়ে খেতিৰ পৰাই ক্ৰয় কৰি নিছে কৃষকৰ উৎপাদিত মাকৈ অমৃত ভাৰত ষ্টেচন আঁচনিৰ অধীনত অন্তৰ্ভুক্ত অসমৰ নিউ হাফলং ষ্টেচন 2023 চনৰ 6 আগষ্টত নিউ হাফলং আধাৰশিলা স্থাপন কৰা হয় নিউ হাফলং ষ্টেচনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে কেন্দ্ৰীয় চৰকাৰে 33.30 কোটি টকা আবণ্টন দিছে আজিলৈকে কাম আৰম্ভ কৰাই নাই ষ্টেচনটো কলিয়াবৰৰ বাগৰি পিতৃ মাতৃহাৰা নিথৰুৱা কণমানি নাতিনী দুজনীক লৈ এটি জৰাজীৰ্ণ ঘৰত জীৱন অতিবাহিত কৰিছে এগৰাকী আইতাই অতি দৰিদ্ৰ পৰিয়ালটি আজি পৰ্যন্ত লাভ কৰা নাই এটা চৰকাৰী বাসগৃহ দুৰ্ভগীয়া পৰিয়ালটি সহায়ৰ বাবে মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনাইছে উন্নত জাতৰ সুস্বাদু তেজপুৰ লিচুৰ বাবে লিচুৰ আছে সুকীয়া চাহিদা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ চাহিদা ঘটাৰ ফলতে ইতিমধ্যে জিঅ'গ্ৰাফিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক লাভ কৰিছে লিচুৱে 28 বিঘা ভূমিৰ বৃহত্তৰ তেজপুৰ বৰুৱাৰ লিচু বাগানত উপলব্ধ হৈছে 6 উন্নত জাতৰ লিচু এইবেলি তেজপুৰৰ লিচু ক্ৰয় ভি আই পি গ্ৰাহকৰ তালিকাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আছে ইতিমধ্যে 1000 বোম্বাইয়া জাতৰ লিচু বুকিং কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰোপৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ প্ৰেৰণৰ বাবে যুঁজা চলা বুলি জানিব পৰা গৈছে বোকাখাত জাতীয় বিদ্যালয়ত অনুষ্ঠিত হ'ব 20 সংখ্যক ৰাজ্যিক শিশু বিজ্ঞান সমাৰোহ এই সমাৰোহত অংশগ্ৰহণ কৰিব অসমৰ 350গৰাকী শিশুৱে বোকাখাটৰ বাহিৰে অসমৰ বিভিন্ন ঠাইৰ পৰা অহা 100 অতিথিক 3 দিনে শুশ্ৰূষা কৰিব বোকাখাটৰ 100টা পৰিয়ালে জামুগুৰিহাটৰ দক্ষিণাঞ্চলত নাৰায়ণ মণ্ডল নামৰ লোকজনে দেখুৱাইছে প্ৰকৃতি প্ৰেমৰ নিদৰ্শন বিগত 10 বছৰ ধৰি নাৰায়ণ মণ্ডল নামৰ লোকজনে টুকুৰা চৰাইৰ আশ্ৰয় গ্ৰহণৰ বাবে সৃষ্টি কৰি আহিছে পৰিৱেশ আৰু এই লোকজনৰ ঘৰৰ তামোল গছত এতিয়া 30 আৰু 100ৰো অধিক টুকুৰা চৰাই বাহ লৈছে 21 জুনৰ দিনটো বিশ্ব বৰেণ্য পণ্ডিত আনন্দৰাম বৰুৱাৰ 174 সংখ্যক জন্ম জয়ন্তী মঙলবাৰে আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাৰ উদ্যোগত তথা আনন্দৰাম বৰুৱা স্মৃতি সংৰক্ষণ সমিতিৰ সহযোগত দিনজোৰা কাৰ্যসূচীৰে পণ্ডিতগৰাকীৰ উপজাভূমিৰ ৰজাদুৱাৰৰ আবিলেখত জন্ম জয়ন্তী উদযাপন কৰা হয় বৰঝা বিমানবন্দৰত উন্মোচন কৰা হ'ল বিমানবন্দৰটোৰ প্ৰথমখন মুখপত্ৰ গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ প্ৰথমখন মুখপত্ৰ সোমবাৰে উন্মোচন কৰে মুখ্য বিমান কৰ্তৃপক্ষ উৎপল বৰুৱাই অৰুণাচল প্ৰদেশৰ প্ৰথমখন মেডিকেল কলেজ টি আৰ আই এইচ এম এছৰ প্ৰথমটো এম বি বি এছৰ বেচত 98% শিক্ষাৰ্থীয়ে স্নাতক ডিগ্ৰী লাভ কৰিছে আৰু এই মেডিকেল কলেজখনৰ পৰা প্ৰথমবাৰলৈ 50জন এম বি বি এছ শিক্ষাৰ্থীৰ ভিতৰত 49গৰাকী শিক্ষাৰ্থীয়ে স্নাতক ডিগ্ৰী লাভ কৰিছে অচিৰে ৰাজ্যবাসীয়ে লাভ কৰিব আন এখন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়াম বি চি চি আইৰ যুটীয়া সচিব দেৱজিত শইকীয়াই সামাজিক মাধ্যমত সদৰি কৰিছে তথ্য ইতিমধ্যে আমিনগাঁৱৰ ক্ৰিকেট গ্ৰাউণ্ডত আৰম্ভ হৈছে ষ্টেডিয়ামখনে নিৰ্মাণ কাৰ্য
350 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ কার্য আরম্ভ করা হয়েছে আমিনগাঁওৰ আন্তঃৰাষ্ট্ৰীয় ক্রিকেট ষ্টেডিয়ামত প্ৰায় 20,000 দৰ্শকে খেল উপভোগ কৰিব পাৰিব ষ্টেডিয়ামত দুবছৰৰ ভিতৰত ষ্টেডিয়ামখনৰ নির্মাণ কার্য সম্পন্ন কৰিব আহুবালিয়া কনষ্ট্ৰাকচন কোম্পানী ক্ৰীড়া সজাগতামূলক বাৰ্তাৰে শুৱালকুছিৰ পৰা মাজুলীলৈ মটৰচাইকেলেৰে যাত্ৰা শুৱালকুছি স্পৰ্টছ একাডেমীৰ অধ্যক্ষ ৰূপক বৈশ্যৰ মঙলবাৰে পুৱাই শুৱালকুছিৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখৰ পৰা আহা আমি খেলো বাৰ্তালৈ মটৰচাইকেলেৰে যাত্ৰা কৰে ৰূপক বৈশ্যৰ এনে ভয়ংকৰ দুৰ্ঘটনা নাবালক অভিযুক্ত পিতৃক গ্ৰেপ্তাৰ কৰা হ'ল ব্যৱসায়ী বিশাল আগৰৱালাক মহাৰাষ্ট্ৰৰ সম্ভাজিন নগৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষী অভিযুক্ত নাবালক পিতৃক গ্ৰেপ্তাৰ কৰি পুনেলৈ আনিছে তদন্তকাৰী আৰক্ষীয়ে নাবালক পিতৃৰ লগত পুনেৰ বাৰৰ মালিক আৰু মেনেজাৰকো গ্ৰেপ্তাৰ কৰা হৈছে নাবালকক সুৰা বিক্ৰী কৰাৰ অভিযোগত বাৰৰ মালিক আৰু মেনেজাৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইতিমধ্যে ভয়ংকৰ দুৰ্ঘটনাত 15 ঘণ্টাৰ ভিতৰতে জামিন লাভ কৰিছে 17 বছৰীয়া নাবালক অভিযুক্ত 19 মে'ত পুনেত সংঘটিত হৈছিল এই ভয়ংকৰ দুৰ্ঘটনাটো 19 মে'ত এখন দ্ৰুতবেগী বিলাসী পৰ্চে বাহনে মহতি আনিছিল দুই যুৱক যুৱতী দুৰ্ঘটনাটোত থিতাতে মৃত্যু হৈছিল অশ্বিনী কোষ্টা নামৰ এগৰাকী আই টি অভিযন্তা হাস্পাতালত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছিল অনিশ দুঠিয়া নামৰ আনগৰাকী আই টি অভিযন্তা দুৰ্ঘটনা সংঘটিত হোৱাৰ পূৰ্বে পুনেৰ এখন বাৰত বন্ধুৰ সৈতে পাৰ্টি কৰিছিল অভিযুক্ত নাবালকে বাৰৰ পৰা ওলাই ব্যৱসায়ী বিশাল আগৰৱালাৰ পুত্ৰই দ্ৰুতবেগত চলাই গৈছিল বিলাসী পৰ্চে বাহনখন আৰু সেই সময়তে সংঘটিত হৈছিল ভয়ংকৰ দুৰ্ঘটনাটো বেংগালুৰু কেফে ব্লাষ্ট কাণ্ডৰ তদন্ত অব্যাহত আছে নিয়াৰ দ্বাৰা কেইবাখনো ৰাজ্যৰ 11টা স্থানত নিয়াৰ অভিযান কম্বাটুৰ বেংগালুৰুকে ধৰি 11টা স্থানত অভিযান চলালে নিয়া কম্বাটুৰুৰ দুই চিকিৎসকৰ বাসগৃহত অভিযান নিয়াৰ কম্বাটুৰুৰ চিকিৎসক জাফেৰ ইকবাল আৰু নয়ন ছাদিকৰ ঘৰত চলিল অভিযান কুমাৰস্বামী লে আউট আৰু বানা শংকৰীত অভিযান নিয়াৰ নিৰামেশ্বৰম কেফে ব্লাষ্টৰ তদন্তত নিয়াই পাইছে বহু বিস্ফোৰক তথ্য ভয়ংকৰ সন্ত্ৰাসবাদী আক্ৰমণৰ পৰিকল্পনা কৰা তথ্য লাভ বিহাৰত ভয়ংকৰ নিৰ্বাচন কেন্দ্ৰীয় সংঘৰ্ষ মঙলবাৰে দুই পক্ষৰ মাজত হোৱা প্ৰচণ্ড গুলীয়াগুলীত এজনৰ মৃত্যু আৰ জে ডি আৰু বিজেপিৰ মাজত প্ৰচণ্ড সংঘৰ্ষ সাৰণ সমষ্টিত ভোটগ্ৰহণৰ এদিনৰ পিছতে সৃষ্টি হৈছে এই সংঘাত সোমবাৰে সাৰণ সমষ্টিটোত আছিল পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ ঘটনাৰ পিছতে সমষ্টিটোত 48 ঘণ্টাৰ বাবে বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা সোমবাৰে সাৰণ সমষ্টিৰ এটা ভোটকেন্দ্ৰত আৰ জে ডি পাৰ্টীৰ ৰোহিণী আচাৰ্য উপস্থিত হোৱাৰ পাছতে সূত্ৰপাত হৈছিল সংঘৰ্ষৰ বৃহস্পতিবাৰে ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন হ'ব ইব্ৰাহিম ৰাইছিৰ নশ্বৰ দেহৰ শেষকৃত্য দ্য ব্ৰিজ চহৰত শেষকৃত্য সম্পন্ন কৰা হ'ব ইৰাণৰ ৰাষ্ট্ৰপতি নশ্বৰদি ৰাষ্ট্ৰপতি ৰাইছিৰ মৃত্যুত ইৰাণত 5 দিনীয়া ৰাষ্ট্ৰশোক পালন হেলিকপ্টাৰ দুৰ্ঘটনাত বৈদেশিক মন্ত্ৰী হুছেইন আমিৰ আব্দুল হিয়াৰ মৃত্যু হোৱাৰ পাছতে নতুন ভাৰপ্ৰাপ্ত বৈদেশিক মন্ত্ৰীৰ নামো ঘোষণা কৰা হৈছে ইৰাণৰ শীৰ্ষ পাৰমাণৱিক আলোচনাপন্থী আলী বাঘেৰীক ভাৰপ্ৰাপ্ত বৈদেশিক মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে দিল্লীৰ পুৰানীতি কেলেংকাৰী তাপৰ নেতা মনীষ সিসোদিয়াক ন্যায়িক জিম্মাৰ ম্যাদ পুনৰ বৃদ্ধি পাইছে মঙলবাৰে আদালতে পুনৰ 31 মে'লৈ সিসোদিয়াৰ ন্যায়িক জিম্মাৰ ম্যাদ বৃদ্ধি কৰিছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ 33 সংখ্যক মৃত্যুবাৰ্ষিকী মঙলবাৰে প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক মৃত্যুবাৰ্ষিকী স্মৰণ কৰিলে গান্ধী পৰিয়ালৰ লগতে দেশৰ ৰাজনীতিকসকলে দিল্লীৰ বীৰভূমিত অনুষ্ঠিত হয় ৰাজীৱ গান্ধীৰ মৃত্যুবাৰ্ষিকী অনুষ্ঠান ইয়াৰ সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ